কবিতাৰ শিৰোনাম মা। কথা নিজৰা হাজৰিকা, আবৃত্তি নিজৰা হাজৰিকা। মা শব্দটো শুনিবলৈ বৰ শুৱলা ন? মা আমাৰ ভগৱান। 9 মাহ 9 দিন গৰ্ভত ৰাখি কিমান যেন কষ্টত এই পৃথিৱীলৈ আনিছে। মা, তোমাৰ বাবেই দেখিবলৈ পালোঁ এই সুন্দৰ মায়াভৰা পৃথিৱী। মাৰ কোলাতে ডাঙৰ দীঘল হ'লোঁ। ধুনুক ঠানাককৈ খোজকাঢ়িবলৈ শিকিলোঁ। সেই যে সৰুতে মাৰ চাদৰৰ আঁচলৰ তলত লুকা ভাকু খেলা দিনবোৰ, সেই দিনবোৰৰ কথা মনত পৰিলে একেবাৰে ভাল লাগি যায়। ঘৰৰ সমস্ত দায়িত্ব পালন কৰিও মায়ে আমাৰ লগত বহু সময় দিছিল। নিজে দুখ কষ্ট সহ্য কৰি অকণো কষ্ট অনুভৱ কৰিব নিদিয়া তুমি। তোমাৰ মৰমৰ আঁচলেৰে চিৰদিন বান্ধি ৰাখিলা। মা, সঁচাকৈ আমাৰ বৰ মৰমৰ।